হাতিয়ে গাড়ি টানিছে পথত নহয় পানী নৈৰ পানীৰ পৰা পাৰলৈ তুলিবলৈ হাতিয়ে গাড়ি টানিছে কেইবাজনো লোকে গাড়ীখন পাছফালৰ পৰা ঠেলিছে নৈৰ বোকাত সোমাই পৰা গাড়ীখন পাৰলৈ তুলিবলৈ হাতীয়েও যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে এই দৃশ্য সিপাঝাৰৰ দুনিৰ সোমবাৰে নিশা দুনিৰ বৈৰাগী ঝাৰত কালপানী নৈৰ বুকুত সোমাল এইখন চাৰিচকীয়া নৈৰ কাষতে থকা পথেৰে যোৱা বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই সোমাল নৈৰ বুকুত আৰু তাৰ পাছত কুঁৱাৰ দৃশ্য এয়া জানিব পৰা মতে কালপানী নৈৰ বুকুত সোমাই পৰা বাহনখনত আছিল তিনিজনকৈ লোক কোনো হানি বিঘিনি নোহোৱাকৈ ৰাতিয়েই উঠি আহিল লোককেইজন আৰু পুৱা গাঁৱৰ এটা হাতীৰ সহায়ত এনেদৰেই পাৰলৈ তোলা হয় বাহনখন সিপাঝাৰৰ পৰা নৱজ্যোতি মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট